बहुत इंटरव्यू घर तो देखा मानने घर तो श्योर देखा घर तो देखा लगे होम टूर भिडिओ आम भिवर्स बहुत भल पाई गति के आज प्रांतिबार घर आज मोर घर आपको चाह पार आमार ड्राइंग रूम तो देखा विचारिछो आरो ड्राइंग रूम है ताते आमी सन्ध्या सब बहु आरो सब टीवी सब व्यस्त तार पिछत आरो माने आलोही आहिले सब इयाते आलोही आहिले इयाते आड्डा जिमान फ्रेंड्स आछे इयाते आड्डा है आरो बहुत भाल लागे माने तुम्हार जेटा गुटे ग्रुप है ग्रुप सब आड्डा मारिबले भाल है आरो तार पिछत एफाले एफाले आमी सब माने खुआ एखन आमी जाई मेन जामे ना सेतु आरो रांधनी बिलाकर मा हटर बिखेक रातिबा उठार पर एताय चिंता माने केनेके खाना बनाबो केनेके खाबो केनेके लबो आरो ब्रेकफास्ट लंच डिनर सब इयाते आरो सब एके लगे करू आरो भाल लागे न एके लगे खाय मेली पले आरो मजा बेले मजा तो बेले गारो कथा माने खुआर मजा कथा गोर आमिस तो बेले बहुत स्पेशियल कब प्रोग्राम गहु नाचो और मणिपुर मैं खूब मरम दिले मणिपुर ट्रेडिशनल पेना सम्मान सहकार दिले गए मोर खूब मरमियाल बस्तु और मैं बस्तु तुम मोर एवार्ड रोडाली एवार्ड पासी गति के स्टेट एवार्ड पासी सो हेटो और मैं खूब धुनिया बस्तु मैं देखा मैं तुम सके जाना मैं सर्थेबारी है गति के मोर खूब मरमियाल आम श्रद्धार भूपेन हजरीका डांगरियार यही बस्तु अक काटि पे दिले काटि पे दिले खूब सुंदर सगे न मैं मोबाइल दिले मोर मैं चकू पानी ऊल्ग इन कष्ट दिले खूब लाजने दिले जाना ये बस्तु बनाय पे और मरम तो मैं फैन है और ला तो मैं मोर अभिनय सार मैं जथेष भल पाए मैं निजर ठाई क्या ना कि खूब मरमियाल जीतेबारे सबखिन देखा तथा गुटे तो कह पीतल बसन भर्ती सर्थेबारी मानुर ताते किसान आम दिखे के अनुषान जी माते दिए गति के मैं एवार्ड आगे मैं आगे खेली अलग अलग अभिनेत्री प्लेयर प्लेयर आटा समय बैडमिंटन खेली कैरम खेली तो किसान एवार्ड
এবার মোর লিভিং রুম যেটো আমার মে প্রিয় মানে মই খুবই ভাল পাও গটিকা মোর কানে লিভিং রুম তো মোর কানে প্রিয় জতে আপনালোকৰ অভিনেত্রী গড়া কি কোত থাকে কেনে কই থাকে এরিয়া দেখা পাব এইটো হল ভান্তিবাৰ লিভিং রুম ইয়াতে কটুয়া হয় রাতিপুয়া হুই উঠা সকলো ইয়াতে হয় ইয়াতে গটেখিনি আৰু আর হুই হুই যেহেতু হুই ভাল পাও গতি বেশিরভাগ সময় মানে মোট বিছনাখনতে যায় স্পেশালি লকডাউনের কেদিন এই মানে বেশি প্রিয় হয়ে গেছে জানানে আর মানুষে কয় নিজের বিছনাখনত হওয়ার বলে আমেজটো বেয়া মই তেতিয়া তোমাক কৈছিলো ন বহুত দূরত থাকিলে থিয়েটার নিজের বিছনাখনলে মনত পড়ি বহুত দূরের পর গুছি আহো আর নিজের বিছনাখন আটাইতকৈ প্রিয়াত হুই ভাল লাগে বহিয়ে ভাল লাগে এখানে তোমালোক বহাইছো এবার অকমান সেই কর্নারটুলে যাম ভান্তি বা কাপড়বিল কি লাইট জ্বলে লাইটটো সাকে এটা বেয়া হৈ আছে আৰু এবো কালেকশন আপোনাৰ এটো কালেকশন মোৰ হয় এইটো কিন্তু কালেকশন মোৰ মোক এটো দিছিলে জানানে গিফট দিছিলে আৰু এই গিফটবিলাক মই প্ৰফিট আছে ন প্ৰফিট আছে আপোনাৰ বহুত বেছি বহুত বেছি পোৱা যায় আৰু আমি অকণমান হেভিনে টার্ন কৰি ইমান ধুনীয়াকৈ ড্ৰেছিং টেবুলখন সজাই ৰাখিছে নিজৰ এখন মোৰ ড্ৰেছিং ছোৱালী মানুহ যে অলপমান বেছিকৈ লাগে তো বাপৰে বা আনিবলৈ অকণমান পাৰফিউমৰ নিচা আছে কাৰণে পাৰফিউমো আছে পাৰফিউম কালেকশ্যন আছে মই ইয়াৰ পৰা দেখিছোঁ চাৰিটা কিমান মানে বহুত আছে বহুত আছে 1 2 3 4 5 6 7 8 9 10 11 টা আৰু ওপৰত আছে ওপৰতো আছে বাপৰে ইমান পাৰফিউম আৰু মেকআপৰ অকণমান ভাটিবা খুলি দে মেকআপৰ বস্তু চাও অভিনেত্ৰী এগৰাকীৰ ঘৰৰ ড্ৰেছিংত কিমান মেকআপ থাকিব পাৰে এতিয়া ভাবিব যে মেকআপ কৰি কৰি আমাৰ অভ্যাস হৈ গ'ল ন এতিয়া এইখিনি লাগে উইদাউট মেকআপ যে ছোৱালীবিলাকৰ একোৱে নহয় আৰু সেইকাৰণে ড্ৰেছিংখন ওপৰৰ পৰা সজাইছে ফুল ধুনীয়াকৈ ডেকৰেশ্যন কৰি থৈ দিছে ন যাতে জেগাটোত থিয় হৈ ভাল লাগি থাকে থিয় হৈ ভাল লাগে আৰু তোমাৰ যেতিয়া ক'ৰবাত যাবলৈ হয় তাৰ ড্ৰেছিংখন ভাল হ'লে ভাল লাগে নিজকে ন দেখিবলৈ ধুনীয়া দেখিলে আৰু বেডৰ কাষৰ ওপৰত ইমান ধুনীয়াকৈ শ্ব'পিচ ৰাখি থৈছে এইবোৰ কি নিজৰ আইডিয়া হয় অঁ এইবোৰ ভাল লাগে পুতলা ভাল পাওঁ মই যথেষ্ট সেইকাৰণে পুতলাৰ লগত থাকেই আৰু আৰু তোমাৰ এইখিনি মানে নিজৰ কিবা এটা তোমাৰ যেতিয়া ক'ৰবাত থাকিবা নিজে ৰুমটো যেতিয়া সজাই মেলি ল'বা খুব ভাল লাগে থাকি ভাল লাগে চাই ভাল লাগে আৰু ছিজন হৈ থাকিলে বস্তুবিলাক আৰু বেছি ভাল লাগে আচলতে এটা বস্তু নহলে কারো ঘরে নচলে আর সেইটো বস্তু হয়েছে এবার সেইটো ঠাইলৈ যাও সেইটো হয়েছে কিচেন আহক আহক ক্রান্তিবা কিচেন দেখ এইটো আমাৰ অকণমান সৰুকে মৰমিয়াল কিচেন এটা সবাই যিখিনি পাৰিছোঁ যেনেকে সজাইছে মাৰ এইটো মাৰ প্ৰিয় ঠাই ৰান্ধিবা সময় কিমান কটোৱা হৈ ইয়াতে মোৰ ইয়াতে তুমি খুব কম মানে কিন্তু লকডাউনত যথেষ্ট সময় কটাইছোঁ এইখন এইটো কিচেনতে কাৰণ নতুন নতুন ৰেচিপি ট্ৰাই কৰিছোঁ নতুন নতুন বস্তু বনাইছোঁ আটাইতকৈ ভাল লগা বস্তু ইয়াত কি বনাইছে আটাইতকৈ টেষ্টি আটাইতকৈ ধুনীয়া তেনেকুৱা ধৰণৰ ইয়াতে মই তোমাৰ ইয়াতে খুব মই লাষ্ট লকডাউনৰ সময়ত মই আইচক্ৰীম বনাইছিলোঁ আৰু খুব ভাল পাইছে হৈছিলে কাৰণ আইচক্ৰীম মই এনেই নাখাওঁ কিন্তু প্ৰথম মানে লকডাউনত নিজে বনাই নিজে খাইছোঁ এইটো এটা আৰু কেক কাপ কেক মোৰ খুব ভাল হৈছিলে নাজানো আৰু আৰু কাৰোবাৰ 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 বাৰ্থডে আছিলে এনিভাৰ্চাৰী আছিলে সেই কাপ কেক চবকে দি দি পঠিয়াইছিলে আপোনালোকেও এইখিনিতে কমেণ্ট কৰি জনাব যে আপোনালোকে লকডাউনত কি কি বনালে এবার আহা আর একটা রুম দেখাম আমার যেহেতু পাঁচটা মেম্বার গতি সবরে রুম বেলেগ এইটো এটা রুম এইটো এটা রুম আর ইয়াত ফ্যামিলি মেম্বার ফ্যামিলি মেম্বার থাকে ভন্টি থাকে তারপর মাহতর রুমটা বেলেগ আর
আৰু এটা কথা এই ৰুমটো অকমান আগতে দেখাই লৈছো এটা ডল এটাও দেখিছো এটো আপোনাৰ ফেভৰিট মোৰ ফেভৰিট জানানে ডল তুমি সাকে দেখিছা বিছনাখন গুটি ওপৰ ডল সব টেডি বিয়ে মোক মায়ে দিও গালি পাৰে আৰু কেতিয়া থকা ঘৰত বাৰু হয় তাতে তিনিজনী চালে আছে কিন্তু নহয় জানা বাকি কিজনী নাই এটো নিশা অকল মোৰ আছে বাকি বিলাকে ভয় কৰে আৰু এটা আপোনালোকক স্পেশাল কথা কম মই এতিয়া এই বেডখনত যিটো বেডশ্বীট দেখিছে আপোনালোকে এই ফুল দেখিছে ধুনীয়া ধুনীয়া ভ্ৰান্তি বাই নিজে হাতেৰে বনোৱা ভ্ৰান্তি এইটো মই এনে কৈছিলোঁ এইটো অফ কেমেৰা কৈছিলে এইটো কিন্তু মই কৈ দিছোঁ এতিয়া অন কেমেৰাটো কোনো তাৰিখ নকৰে নিজৰ গতিকে মই কৈ দিছোঁ থেংক ইউ এই ভাল পাওঁ জানা এইবিলাক কৰি এইবোৰ কামো যে জানে তাৰমানে বহুতে নাজানে ন এইবোৰ কাম মই ভাল পাওঁ সৰুৰ পৰা মায়ে শিকালে আৰু মই টাইম পাছ হৈ যায় মই এইটো টাইম পাছ হৈ যায় এইটো আমাৰ মোৰ ড্ৰেছ এখন ড্ৰেছিং হয় আৰু আমাৰ যিহেতু শ্বুটিঙৰ লগত জড়িত গতিকে কাপোৰ বহুত লাগে জানাই তুমি আৰু মোৰ ভণ্টি যিহেতু ডিজাইনাৰ গতিকে আমাৰ সেই কাপোৰৰ আলমাৰিবিলাক বেছিকৈ পাবা আমাৰ একেলগে আছে ইয়াত অঁ এইটো একেলগে জইন হয় কিবাকিবি দেখুৱাব নোৱাৰিলোঁ কিবাকিবি দেখাব চেষ্টা কৰিলোঁ আচলতে বেছিভাগে দেখাইছোঁ কিন্তু কেনেকুৱা পালে বাৰু আপুনি মোৰতো বহুত বেছি ভাল লাগিছে আপোনালোকে কেনেকুৱা পালে জনাব আৰু ভ্ৰান্তি বা কি ক'ব থেংক ইউ প্ৰথমে মই থেংক ইউ ক'ম ঘৰটো দেখাব দিয়াৰ কাৰণে ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে যিখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ অকণমান সজাবলৈ অকণমানিকৈ ঘৰ তাত অকণমান যিখিনি নিজৰ নহয় ডাঙৰ যিখিনি পাৰিছোঁ নিজৰ ভাল লগাখিনি সজাবলৈ চেষ্টা কৰিছোঁ আৰু যদি আপোনালোকে ভাল পাইছে জনাব কেনেকুৱা পাইছে কিবা যদি বেয়াও পাইছে তাকো জনাব কমেণ্ট কৰি তোমাৰ জৰিয়তে মই নিজৰ ঘৰটো অকণমান দেখাব পাৰিছোঁ সেইটোৰ কাৰণে তোমাক জানে যথেষ্ট ধন্যবাদ আৰু যদি আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব বহুত বেছি শ্বেয়াৰ কৰিব যদি মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টো কৰিব কেনেকুৱা পালে কি বস্তু বেছি ভাল লাগিছে সেইটো কমেণ্ট কৰিব আজিলৈ আহোঁ তেতিয়াহ'লে আকৌ লগ পাম আন এজনৰ সৈতে আন এটা ভিডিঅ' তেতিয়ালৈ বাই বাই